নমস্কাৰ মই প্ৰণিতা সুতিয়া লৈ আহিছো উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ খেহতীয়া আপডেট বৰ্তমান ৰেল বিভাগে এক প্ৰতিবেদন দাখিল কৰিছে সেই প্ৰতিবেদনত এতিয়া উন্মোচিত হৈছে কেনে ধৰণৰ আছিল সেই ঘটনাটো ফুল স্পীডত আছিল কৰমণ এক্সপ্ৰেছ আৰু ৰখোৱাটো সম্ভৱ নাছিল বুলি জানিব পৰা গৈছে আৰু একে দিশৰ পৰা আহি আছিল এখন মালবাহী ৰেল আৰু সেইটো দিশতে দেখিবলৈ পোৱা গৈছিল অন্য এখন ৰেল আহি আছিল আৰু সেই ট্ৰিপল ট্ৰেইন এক্সিডেণ্ট যি ট্ৰেইন ট্ৰেজেডি সংঘটিত হ'ল কেনেকৈ হ'ল এক প্ৰতিবেদন দাখিল কৰিছে ৰেল বিভাগে জনাইছো খেহতীয়া আপডেট উড়িষ্যার রেল দুর্ঘটনাত কি হয়েছিল আসলে ফুল স্পীডত কৰমণ এক্সপ্রেস আহি আছিল রখাটো সম্ভব নাছিল বলে জানিব পৰা গৈছে স্টেশনত কৰমণ এক্সপ্রেসক রখাটো সম্ভব নাছিল আর সেইভাবে এই দুর্ঘটনা সংঘটিত হবলে পালে বলে জানিব পৰা গৈছে উড়িষ্যার রেল দুর্ঘটনার পাছতে রেল বিভাগে মন্তব্য করেছে এই সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে এক প্রতিবেদন দাখিল করেছে অতি দ্রুতগতিত আহি আছিল বাবে কৰমণ এক্সপ্রেস রখাটো সম্ভবপর নাছিল যেতিয়া কৰমণ এক্সপ্ৰেছ আহি আছিল কৰমণ এক্সপ্ৰেছ ৰখিব লাগিছিল ষ্টেচনত কিন্তু সেই সময়ত ৰখোৱাটো সম্ভৱ নাছিল শেহতীয়াকৈ ৰেল বিভাগৰ এই প্ৰতিবেদনত সৃষ্টি হৈছে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ কেনে ধৰণৰ ইৰৰ হৈছিল তেওঁলোকৰ মাজত ৰেল বিভাগৰ গাফিলতি কি হৈছিল ভাৰতীয় ৰেল বিভাগৰ মতে কৰমণ এক্সপ্ৰেছ ৰখোৱাব পৰাটো সম্ভৱ নাছিল আৰু সেইবাবে এই সমগ্ৰ ঘটনা সংঘটিত হ'বলৈ পালে বুলি তেওঁলোকে প্ৰতিবেদনত উল্লেখ কৰিছে সেই সময়ত কৰমণ এক্সপ্ৰেছ আহি আছিল শালিমাৰ মাদ্ৰাছ লাইনত শালিমাৰ মাদ্ৰাছ লাইনত যেতিয়া কৰমণ এক্সপ্ৰেছ যাত্ৰা কৰি আছিল সেই সময়তে একেটা দিশতে আহি আছিল এখন মালবাহী ৰেল আৰু মালবাহী ৰেলখনৰ সৈতে কৰমণ এক্সপ্ৰেছৰ খুন্দা আৰু এখন ৰেল আহি আছিল ৰেলখন ফুল স্পীডত থকাৰ বাবে ষ্টেচনত ৰখোৱাটো সম্ভৱ নাছিল আৰু সেইবাবে মালবাহী ট্ৰাকখনৰ সৈতে গৈ খুন্দা মাৰিছিল কৰমণ এক্সপ্ৰেছে লগতে ফলশ্ৰুতিত কৰমণ এক্সপ্ৰেছ লাইনচ্যুত হৈ পৰিছিল দবা খহিবলৈ আৰম্ভ কৰিছিল আৰু কেনেকৈ এই ট্ৰিপল ট্ৰেইন এক্সিডেণ্টটো হ'ল আমি ক'বলৈ গৈ আছোঁ শেহতীয়া প্ৰতিবেদনত উল্লেখ কৰিছে যে তিনিটাকৈ দবা লাইনৰ বাহিৰলৈ উফৰি পৰিছিল কৰমণ এক্সপ্ৰেছৰ আৰু তাৰ পাছৰ পৰিৱেশ কি হৈছিল সকলোৱে দেখিছে সেই দৃশ্যটো সেই সময়ত আহি আছিল যশৱন্তপুৰ হাওৰা এক্সপ্ৰেছ যশৱন্তপুৰ হাওৰা এক্সপ্ৰেছ ইফালৰ পৰা কৰমণ এক্সপ্ৰেছ আৰু এখন মালবাহী ট্ৰাক অৰ্থাৎ তিনিখনকৈ ট্ৰেইন ট্ৰেজেডি যাৰ ফলত দুয়োখন ৰেলৰ মাজত সংঘটিত হৈছিল ভয়ানক দুৰ্ঘটনাটো আৰু এই দুৰ্ঘটনাৰ ফলত তিনিশটা পৰিয়াল এতিয়া ধ্বংস হৈ গৈছে 300গৰাকী লোকে অকাল মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল 1000জনৰো অধিক বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে ফুল স্পীডত কৰমণ এক্সপ্ৰেছ আহি আছিল বাবে ৰখোৱাটো সম্ভৱ নাছিল বুলি এতিয়া উল্লেখ কৰিছে উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ পাছতে ৰেল বিভাগৰ এই মন্তব্য ৰেল বিভাগৰ বিশেষ প্ৰতিবেদন আৰু এই প্ৰতিবেদনৰ পাছত সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে কেনেধৰণে তেওঁলোকে কাম কৰিছিল কেনেধৰণৰ টেকনিকেল ইৰৰ হৈছিল তেওঁলোকৰ মাজত তেওঁলোকৰ কৰ্মচাৰীসকলে যেনেধৰণে কাম কৰিব লাগিছিল সেই কাম তেওঁলোকে কৰা নাছিল নেকি কোনটো ট্ৰেকত কোনখন ৰেল চলি আছে সেই খবৰ তেওঁলোকে ভালদৰে কিয় দিয়া নাছিল একেটা ট্ৰেকত কেনেকৈ চলিবলৈ পালে মালবাহী ৰেলখন সেই একেটা সময়তে কৰমণ এক্সপ্ৰেছ কেনেকৈ আহি আছিল ফুল স্পীডত কিয় আহি আছিল কিয় ষ্টেচনত নৰলে তাক লৈ এতিয়া প্ৰতিক্ৰিয়া আৰম্ভ হৈছে ৰেল বিভাগে এই কথাই উল্লেখ কৰিছে যে ফুল স্পীডত আহি আছিল বাবে কৰমণ এক্সপ্ৰেছ ষ্টেচনত ৰখোৱাটো সম্ভৱ নাছিল আৰু ষ্টেচনত যদি কৰমণ এক্সপ্ৰেছ ৰখালে হয় তেতিয়া মালবাহী ট্ৰাকখন সেই ট্ৰেকৰ পৰা হয়তো আঁতৰি গ'ল হয় আৰু কিছু সময় ব্যৱধানৰ লগে লগে কৰমণ এক্সপ্ৰেছ অলপ সময় ষ্টেচনত ৰোৱাৰ লগে লগে এই সমগ্ৰ যিটো ট্ৰেইন ট্ৰেজেডি হ'ল এই ট্ৰেজেডিটো হয়তো নহ'ল হয় আমি দেখুৱাইছোঁ ড্ৰ'নৰ পৰা লোৱা এই ছবি আপুনি দেখিছে এই দৃশ্যটো দেখি নিশ্চিতভাৱে বুজি উঠিছে যে কেনেধৰণৰ অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হ'ব পাৰে কেনেধৰণৰ দুৰ্ঘটনা আছিল সেয়া কৰমণ এক্সপ্ৰেছখন স্পীডত আহি থকাৰ বাবে এই সমগ্ৰ ঘটনা সংঘটিত হ'বলৈ পালে কিন্তু সেই সময়ত কৰমণ এক্সপ্ৰেছ স্পীডত কিয় আহিছিল ষ্টেচন পোৱাৰ আগে আগে যিহেতু স্পীড কম কৰিব লাগিছিল সেই বিষয়টোক লৈ এতিয়া সকলোৱে প্ৰশ্ন কৰিছে সেই সময়ত যিগৰাকী দায়িত্বত আছিল কৰ্তব্যত গাফিলতি কৰাৰ বাবে কৰ্মচাৰীৰ ভুলৰ বাবে ৰেল বিভাগৰ কৰ্মচাৰীৰ নিশ্চিত ভুল আৰু সেইবাবে এই ঘটনা সংঘটিত হ'বলৈ পালে আৰু এতিয়া সমগ্ৰ ঘটনাটোক লৈ সকলোৰে এটাই প্ৰশ্ন যে নৈতিক দায়িত্ব স্বীকাৰ কৰি বৰ্তমানলৈকে ৰেলমন্ত্ৰীগৰাকীয়ে কিয় পদত্যাগ কৰা নাই এটা সময়ত প্ৰাক্তন প্ৰয়াত ৰেলমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীয়ে দেখুৱাইছিল আদৰ্শ লাল বাহাদুৰ শাস্ত্ৰীয়ে যেনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছিল দুটাকৈ দুৰ্ঘটনাৰ পাছত তেওঁ দুবাৰকৈ পদত্যাগ পত্ৰ দিছিল জৱাহৰলাল নেহৰুলৈ তেওঁ পদত্যাগ পত্ৰ লিখিছিল গতিকে তেওঁৰ আদৰ্শ কিয় অনুপ্ৰাণিত হোৱা নাই মমতা বেনাৰ্জীয়ে পদত্যাগ পত্ৰ লিখিছিল এনে এক ৰেল দুৰ্ঘটনাৰ পাছত লগতে সুৰেশ প্ৰভুৱে পদত্যাগ পত্ৰ লিখিছিল কিন্তু সেইবোৰ আদৰ্শ এইগৰাকী ৰেলমন্ত্ৰীয়ে কিয় ল'ব পৰা নাই সকলোৱে এতিয়া প্ৰশ্ন কৰিছে লগতে ৰেলৱে বিভাগটোৰ যথেষ্ট গাফিলতি আছিল লগতে ৰেলৱে কৰ্মচাৰীসকলৰ গাফিলতি আছিল যাৰ ফলত এই ঘটনা সংঘটিত হ'বলৈ পাৰে ফুল স্পীডত আহি আছিল ৰখোৱাটো সম্ভৱ নাছিল সেইবাবে হ'ল
এটো কথা হ'ব পাৰে নেকি ফুল স্পিডত কিয় আহি আছিল যেতিয়া এটা ষ্টেচন পাম্প অফ অৱস্থা হয় ষ্টেচন পোৱাৰ আগতেই ৰেলখনৰ স্পীড কম কৰিব লাগিছিল আৰু তাৰ বাবে ড্ৰাইভাৰক কোনে কন্ট্ৰোল কৰিব লাগিছিল কন্ট্ৰোল ৰুমৰ পৰা ৰেলৱে কন্ট্ৰোল ৰুমৰ পৰা তেওঁলোকে কন্ট্ৰোল কৰা কিয় হোৱা নাছিল আৰু ৰেলৱে কৰ্মচাৰীৰ সম্পূৰ্ণ গাফিলতি এয়া যাৰ ফলত এই ডাঙৰ দুৰ্ঘটনাটো হবলৈ পালে সম্পূৰ্ণৰূপে ৰেলৱে বিভাগৰ ৰেলৱে কন্ট্ৰোল ৰুমৰ ৰেলৱে কৰ্মচাৰীৰ গাফিলতি এয়া যাৰ ফলত 300টা পৰিয়াল আজি ধ্বংস হৈ গ'ল 300গৰাকী লোকে অকাল মৃত্যু কাকোৱালি ল'ব লগা হ'ল এই ভয়ংকৰ ঘটনা সংঘটিত হবলৈ পালে একে সময়তে যশৱন্তপুৰ হাওৰা এক্সপ্ৰেছ আহি আছিল এখন মালবাহী ট্ৰেইন আহি আছিল ভাব কৰমণ কৰক 3খন ৰেলৰ সংঘৰ্ষ দুখনকৈ ৰেলৰ মাজত আৰু অন্য এখন ৰেল এইদৰে লাইনচ্যুত হ'ল আৰু যাৰ ফলত এই ভয়ংকৰ ঘটনাটো হবলৈ পালে আৰু যাৰ পৰিণতি এতিয়া ভোগ কৰিবলগীয়া হৈছে সাধাৰণ জনতাই সেই ৰেল যাত্ৰীসকলে তেওঁলোকৰ কি ভুল আছিল সম্পূৰ্ণ ভুল ৰেল বিভাগৰ সম্পূৰ্ণ ভুল ৰেলৱে কণ্ট্ৰল ৰুমৰ সম্পূৰ্ণ ভুল ৰেলৱে কৰ্মচাৰীৰ